থেকেৰা খিনি কালি কাটি দিয়া ৰদত দিওঁ কৈ গুড মৰ্ণিং, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক সকলো ভালে কুশলে আছে আৰু আমিও সীমিত ধন টকা পইচাৰে বিন্দাছ জীয়াই আছোঁ। আজি হৈছে দেওবাৰ, এতিয়া ৰাতিপুৱাৰ পৰা 8:30 বাজি গ'ল। মই কামত ব্যস্ত হৈ আছোঁ আৰু মায়ে ঘৰ মচি আছে। কালি আছে আমাৰ গাঁৱত মেলা, সেয়ে আজি দিনটো হয়তো অলপমান ব্যস্ত হৈ থাকিম। তাৰ মাজতে আপোনালোকলৈ এটা ভাল ভিডিঅ' বনাবলৈ চেষ্টা কৰিম, চাই থাকিব ভিডিঅ'টো শেষলৈকে। এফালে এগালমান বাচন ধুই আনিছোঁ, এইবোৰ সামৰোঁ আৰু এফালে ঘৰ চাফ চিকুণ কৰি হ'ল মোৰ। আৰু বনোৱা মেলা আজি একো হোৱাই নাই, ৰাতিৰে ভাত কেইটামান আছে। ভাবিছোঁ এওঁ আৰু মই মাছ ফ্ৰাইড আছে সেয়া পানী দিয়া ভাতকে খাম আৰু ল'ৰাক কিবা এটা খুৱাই দিম। দুপৰীয়া মায়ে আজৰি হৈ পেলাই ভাত বনাব। চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু শেষত জনাবলৈ নাপাহৰিব যে আপোনালোকৰ ভিডিঅ'টো চাই ঘৰ মুচি আছিলে, এতিয়া গৈছে গাখীৰ খীৰাবলৈ। মাক খাবলৈ দিবলৈ বনাইছোঁ ভাজা চাউলৰ জলপান, গাখীৰ দি পেলাই সিজাই দিছোঁ। আৰু ল'ৰা খাবলৈ বনাইছোঁ আমাৰ আটা, গাখীৰ, চেনি দি পেলাই গুলি পেলাই পিঠা বনাই দিছোঁ। সি খাবলৈ ভাল পায়, গাখীৰ দি পেলাই ইয়াক এটা খুৱাই দিম। এতিয়া চাই আছে, ৰাতিপুৱা অলপমান কালাৰ কৰিলে খেলিলে, কিন্তু মই তাক এতিয়া খোৱাব লাগে বাবেহে মোবাইলটো দিছোঁ। চব সময়তে মোবাইলটো চাব নিদিওঁ, এইখিনি খুৱাই পেলাই ময়ো কামত লাগিম, তাকো অলপমান খেলিব দিম, তেতিয়া ময়ো আজৰি হ'ম, তাক গা পা ধুৱাই মেলি আজৰি কৰাই। আমাৰ বাৰান্দা মুচি হৈ গ'ল, এতিয়া গৈছে গৰু এৰাল দিবলৈ আৰু এওঁ গৈছে বেপাৰী আহিছে পাচলি নিব, পাচলি দিবলৈ। মাও আহি পেলাই ঘৰ দুৱাৰ মুচিব আৰু জলপান খাবহি। তাৰপিছতে গৰমত সি ওৰেজ খাব বিচাৰি আছে, ময়ো কামত লাগি আছোঁ। ব'লা, পইচাটো আনিলানে নাই? আনিলা, ব'লা এড সামৰি দিব লাগিব। দিয়া পইচাটো দিয়া, এতিয়া ওৰেজটো খোৱা গ'ল। যোৱা মেলি আজৰি হ'লোঁ, এতিয়া প্ৰায় 12 বাজিলে। এতিয়া ভাতটো মই কুকাৰতে বহাই দিলোঁ আৰু মা তৰকাৰী বনাই আছে, শাক আৰু মাছৰ তৰকাৰী। কিমান চোকাকৈ ৰ'দ দিছে চাওক। আৰু এইফালে ল'ৰাই অ' আৰ এছ খাই আছে, তাৰ দুপৰীয়া সময়ত মানে গাটো বেয়া লাগিলে সি বেলেগ একো নিবিচাৰে, অ' আৰ এছ এটা বিচাৰে। আৰু যাওঁ অলপমান শুংকৈ, ভাতকেইটামান খাই বহুত ভাগৰ লাগিছে, একেবাৰে আবেলি লগ পাম। গাটো ধুৱাই থাকে, এঘণ্টাও হোৱা নাছিলে, আহি পেলাই আকৌ পানী লাগিলে। কি কৰিলা তুমি? আই এম ভিজিলোঁ কি কয় কি বোলে আই এম ভিজিলোঁ। ভাত পানী খাই মেলি অলপমান ৰেষ্ট ল'লোঁ আৰু ৰেষ্ট লৈ উঠাৰ পাছতে দেখিলোঁ 4 বজাত এইফালে ভাইটি এজন আৰু দাদা এজনে বাটত অলপমান ইটা আছিলে, ইটাখিনি কঢ়িয়াই পেলাই ইফালে থৈ দিলে। মানে কাইলৈ যিহেতু মেলা আছে, আলহী তুলহীও আহিব আৰু জেগাখিনি বন্দী হৈ আছে, সেইকাৰণে জেগাখিনি আজৰি কৰিলে। আৰু মই যাওঁ পুটুককৈ এওঁলোকক চাহ দিওঁগৈ, চাহখিনি দি পেলাই মই যাম মোৰ গোটৰ মিটিং আছে, সাপ্তাহিক গোটৰ মিটিং, তালৈ। এয়া মোৰ চাহ হৈ গ'ল, পুটুককৈ গৈ পেলাই দোকানৰ পৰা চিঙৰাকে কিনি আনিলোঁ, কাৰণ এতিয়া বেলেগ কিবা দি থাকিবৰ কাৰণে বনাই থাকিব সময় নাই, সোনকালে আহোঁগৈ। আৰু ল'ৰাক অলপমান অথনি অনা অ' আৰ এছ আছিলে, অ' আৰ এছ আৰু গাজৰ গজা এটাকে দি দিছোঁ, সি খাই থাকে মানে মই আহোঁগৈ। আহা চাহখিনি খাই লৈ আছে দেওবৰীয়া, যাওঁ গোটৰ মিটিঙলৈ। এইফালে দেখিছে বৰষুণো ধৰিছে আৰু মাও ঘৰত নাই, পথাৰলৈ গ'ল, মানুহজন আছে আগতে কিবা কাম কৰি। তাক ল'ৰা শুই উঠি পেলাই মোবাইল চাই আছে, তাক মই কিবা এটা খাব দিলোঁ, যাওঁ সোনকালে পইচাটো দি থৈ আহোঁগৈ, কাপোৰখিনি সামৰি থৈ যাওঁ, ঘচকৈ বৰষুণ আহিবও পাৰে। আহি পেলাই বাকী ঘৰ চাফা কৰিমহি।
ঘৰতে মৰি যোৱা নিম গছ এজোপা আছিলে, মৰি গ'ল, তাকে আছে অলপ খালি আনিলে কাটি আৰু ল'ৰাটোৱে এই কাঠডাল লিখিছিলে চেপন পঢ়াইছিলে, তাকে সি শিকোৱাই আছিলে। দিনৰে পৰা কৈ আছিলোঁ এওঁক থাপনা এভাগ আনিবলৈ, মানে বিশেষকৈ আমাৰ ঘৰত গোঁসাই ঘৰ নাছিলে, ধূপন্তি দিবলৈ তুলসীৰ তলতে দিয়া হয়, কিন্তু কেতিয়াবা বিশেষভাৱে প্ৰয়োজন হয় থাপনা ভাগৰ, সেয়ে আজি আৰু বনাই দিলে, ভাল লাগিলে। এনেই